সন্মানীয় সাংবাদিক বন্ধুসকল, আজি গৰীশ্বৰত এটা বিশেষ প্ৰেছ মিট দিবলৈ ওলাইছোঁ। আপোনালোকে আটাই জ্ঞাত, এইকেইদিন এটা বিটিচিত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। বহুখিনি সময়ত কিছুমান কথা নকওঁ বুলি ভাবিলেও কিছুমান কথা ক'বলগীয়া হয়, কাৰণ কিছুমান এনেকুৱা নেতা আছে যিবিলাকে ৰাইজক মিছলিড কৰিব বিচাৰে। তো তেওঁলোকৰ যি আচল প্ৰতিচ্ছবি এয়া ৰাইজৰ আগত প্ৰকাশ কৰিবৰ কাৰণে, তেওঁলোকৰ আচল যি চৰিত্ৰ এয়া ৰাইজক জনাবৰ কাৰণে এনেধৰণৰ কেতিয়াবা আমি ইনিচিয়েটিভ বা প্ৰেছ মিট দিবলগীয়া হয় ৰাইজৰ স্বাৰ্থত। এটা সৰু সাধু কথা ক'ম মই এক মিনিটৰ ভিতৰত। ইউ পি পি এল দলত এটা সাপ পুহি আছিলোঁ আমি, গাখীৰ খুৱাই আছিলোঁ। আমি গম পোৱা নাছিলোঁ যে তেখেতে আমাৰ পৰা গাখীৰ খাই এদিন আমাকে মানে খুটিয়াব ওলাইব। তেখেতৰ তাত ইমান বিষ আছে বুলি আমি গম পোৱা নাছিলোঁ। আচলতে এই বিষটো ক'ৰবাত নহয় ক'ৰবাত তেখেতৰ যি ৰাজনৈতিক আৰু সামাজিক জীৱন ইয়াত নিশ্চয় প্ৰভাৱ পৰিব বুলি আমি আশাবাদী। ইউ পি পি এল চেণ্ট্ৰেল কমিটিৰ অফিচ ছেক্ৰেটাৰী কামাল আজাদ ডাঙৰীয়া, তেখেতে যোৱাকালি পৰহি যিটো এলিগেশ্যন আমাৰ পাৰ্টীৰ ওপৰত আনিছে এয়া সম্পূৰ্ণৰূপে মিছা আৰু ভিত্তিহীন। তেখেতে কিছুমান কথা এনেধৰণে মানে কালাৰ খান্দিছে, মানে ভালদৰে চালে যেন লাগে তেখেতে পলিটিক্সত নহয়, তেখেতে ক'ৰবাত চিনেমা জগতহে থাকিব লাগিছিল। তেখেতে কথাবিলাক এনেকৈ মানে কালাৰ খান্দি পেলাই ইম'চনেলি মানুহক এটাচমেণ্ট কৰিব বিচাৰিছে, এনেকৈ কৰিব নাপায়। কামাল আজাদ ডাঙৰীয়াৰ লগত মোৰ সম্পৰ্ক খুব ভাল, দাদা হিচাপত তেখেতক সন্মান কৰোঁ, তেখেতক কাষত পাইছোঁ। তেখেতে এনেকৈ ধৰণৰ মনোভাৱ ল'ব বুলি মই ভবা নাছিলোঁ। যিজন ব্যক্তিৰ পৰা তেখেতে ৰাজনীতিটো ক'ৰবাত নহয় ক'ৰবাত শিকিছে, সমাজৰ লগত তেখেতে জড়িত হ'বলৈ শিকিছে, গতিকে সেইজন ব্যক্তিক তেখেতে উল্টা খৰ মাৰি লাঠি মাৰিব বুলি ভবা নাছিলোঁ। তেখেতে নাম নোলোৱাকৈ আমাৰ পাৰ্টীক যেনেকৈ ধৰণে এলিগেশ্যন দিছে, এই কথাৰ মই প্ৰত্যুত্তৰ দিব আজি বাধ্য হৈছোঁ। মই তেখেতকো অনুৰোধ জনাইছোঁ, আপুনি মোৰ প্ৰেছ মিটটো চোৱাৰ পিছত যাতে আপুনি ৰিয়েকশ্যনটো দিয়ে, ৰাইজে নিশ্চয় জানিব বিচাৰিব, আৰু ইয়াৰ পিছত মই আকৌ ৰিয়েকশ্যন দিবলৈ চেষ্টা কৰিম। তেখেতে কৈছে কি ইউ পি পি এল দলত কোনোবা ইগোইষ্টিক লিডাৰ এজন আছে, নামটো তেখেতে ক'ব পৰা নাই। কিয় ক'ব পৰা নাই মোৰ সন্দেহ হৈছে। নিজে কিবা এটা কথা ক'ব ওলাইছে, এই কথাৰ প্ৰতি তেখেতৰ যি সাহস, এই সাহসটো কিয় দেখুৱাব নোৱাৰিলে? যিজন মানুহ সমালোচনা কৰিব গৈছে তেখেতে, তেখেতৰ নামটো কিয় ল'ব নোৱাৰিলে? এইটো এটা ৰহস্যজনক কথা। তাৰমানে তেখেতৰ যি কথাবিলাক এইবিলাক ক'ৰবাত নে ক'ৰবাত মিছা নেকি, এনেকৈ আমি ভাবিবলৈ বাধ্য হৈছোঁ। তেখেতে কৈছে এজন লিডাৰ খুব মানে ইগোইষ্টিক, এডুকেশ্যনটো লৈ পেলাই বহুত মানে ইগো দেখুৱাই থাকে। কিন্তু তেখেতে তেখেতৰ প্ৰেছ মিটত কৈ আছে, মই টিচৰ পৰা এম ফিল কৰিছোঁ, তেখেতে এম এহে কৰিছে, মই পি এইচ চি কৰিছোঁ। আজি তেখেতে কি ক'ব বিচাৰিছে? কোনোবা পি এইচ চি কৰিলে মানে পলিটিক্সত বহুত পাৰফেক্ট, সমাজৰ কাৰণে গ্ৰহণযোগ্য মানুহ নেকি? আমিতো বহুতো দেখিছোঁ, ইভেন অক্সফৰ্ড ইউনিভাৰ্চিটি যদি তেখেতে ডিগ্ৰীধাৰী হয় সমাজৰ কাৰণেতো একচেপ্টেবল নহ'বও পাৰে। তেখেতে কি ক'ব বিচাৰিছে? তেখেতে এফালে কৈছে যে কোনোবা এম এ পাছ কৰা মানুহজন বহুত ইগো দেখুৱাইছে, কিন্তু নিজে তেখেতে কৈ আছে বাৰে বাৰে প্ৰেছ মিটত, মই এম ফিল কৰিছোঁ, মই সেইখন ইনষ্টিটিউচনত মানে এম এ কৰিছোঁ, মই পি এইচ চি কৰি আছোঁ। আৰে দাদা, মৰমৰ কামাল আজাদ দাদা, আপুনি কৈছে ইউ পি পি এলক আপুনি খুব ভাল পায়, আপুনি চিপৰাং মাৰি কেনেকৈ কথা কৈছে বুজিবলৈ বাকী নাই। আপুনি এফালে মানে ওপৰ উঠাই ফালে তলৰ ফালে যেনেকৈ কথাবিলাক কৈছে, এফালে আপুনি প্ৰমোদ বড়োক প্ৰশংসা কৰিছে আৰু এফালে কৈছে আপুনি নাগপুৰত যায় বুলি ফালে। আপোনাৰ ৰাজনীতি আমি বুজি পাইছোঁ, আপুনি যে ছুটা বিচাৰি আছিলে ইমান দিনে, আপুনি যে বাহানা বিচাৰি আছিলে, আপুনি কোনটো ৰাজনীতি দলত কেতিয়া যাব সেইটোও আমি জানো। এতিয়া আমি নকওঁ আপুনি দুদিনমান ভালকৈ চলক, ৰাজনীতি যদি কৰিছে ভালকৈ চলক, আপুনি ডেকা ল'ৰা, বয়স আছে, ভৱিষ্যত আছে, গতিকে আপুনি শেষ কৰি নল'ব, মই অনুৰোধ কৰিছোঁ তেখেতক। তেখেতে কৈ আছে বাৰে বাৰে যে কোনোবা এম এ পাছ কৰা নেতাজনে খুব মানে তেখেতক ডিষ্টাৰ্ব দি আছে। আচৰিত কথা, তেখেতে পি এইচ ডি কৰি আছে, তাৰমানে পাৰ্চুইং, পি এইচ ডি কমপ্লিট হোৱাই নাই। পি এইচ ডি কৰি থকা মানুহজনে যদি ইমান দম্ভালি মাৰি পেলাই কথা কৈছে, ইগোটো কাৰ বেছি হ'ল? ৰাইজে বিবেচনা কৰিব লাগে। যদি সি তেখেতে পি এইচ ডিটো কমপ্লিট কৰিব পাৰিলে হয় বা তেখেতৰ কথাটো আৰু শুনিব নালাগে,
তার মানে ডিগ্রি নহয় মানুহ একেবারে এলিজিবল নহয় নেকি কি কথা কব বিচাৰিছে তেখেতে আমি ৰাজনীতি সমাজনীতি দেখিছো বহুতো ধন্য মান্য ব্যক্তি যিবিলাক নেকি পণ্ডিত আছে মহাপণ্ডিত আছে তেওঁলোকে ৰাজনীতিত আহি ফালে শিক্ষা নোহোৱাকৈ সমাজ জীৱনৰ যেনেকৈ অৱদান দিছে তেখেতে এইটো পাহৰি যাব নালাগে তেখেতে কৈছে প্ৰমোদ বৰা ডাঙৰে তেখেতক মৰম কৰে তো মৰম যদি কৰে তেখেতে আজি যিবিলাক পোষ্টবিলাক দি আছে তেখেতে প্ৰমোদ বৰা ডাঙৰৰ কিবা এটা আলোচনাটো কৰিব লাগিছিল সব কথাই মানে ফেসবুকত মানে ক্রিটিকেলি এনালাইসিস কৰিব লাগে বলে তার মতেদি আমি শিক্ষিত যুবকবিলাক বলে আমি মানে তেখেতে কাক কৈ আছে মাঝে মাঝে কৈছে ইউপি পেলৰ যি ট্ৰেক্টৰ মানে ৰঙা চিন মই দিছোঁ ইউপি পেলৰ পেজ মই কৰিছোঁ তেখেতে কি কব বিচাৰিছে তেওঁ ইউপি পেলৰ সৰ্বসৰ্ব আছিলে নেকি লাখ লাখ মানুহ যে ইউপি পেলৰ কাৰণে জীৱন দান দি পেলাই কাম কৰি আছে দিন ৰাত মেহনত কৰি আছে এইবিলাক মানুহ মিনিংলেছ নেকি তেখেতে কি কব বিচাৰিছে তেখেতৰ কথাবিলাকত আমাৰ সন্দেহ হৈছে তেখেতে কাৰ হৈ পেলাই কথা কৈছে তেখেতে ক'ৰবাত নহয় ক'ৰবাত পৃথিৱী ৰাজৰ প্ৰসংগটো আনিছে তেওঁ কৈছে আমি শিক্ষিত যুৱকবিলাকে মাত মাতিবলৈকে আমিতো কোৱা নাই ডেম'ক্ৰেটিক ৰাইট আছে মাত মাতক তেখেতৰ যদি একোৱে ভুল নাই তেখেতক কিয় মানে ৰিলিজ দিব আৰু তেখেতে এবাৰ কৈছে মই বুজি পোৱা নাই এবাৰ কৈছে বুজি পাইছে নিজৰ কথাটোৱে মানে তেখেতে ক্লিয়াৰকৈ ক'ব পৰা নাই তেখেতে ভেৰি মাছ কনফিউজনত আছে আৰু দোষাৰোপটো মানে বেলেগক দিব বিচাৰিছে বহুতো মানে ল'ৰা ছোৱালী চবকে কোৱা নাই যেতিয়া মেট্ৰিক ফেইল হয় তেওঁলোকে কয় মাষ্টৰে বেয়া আছিল নাচ নাজানে আংগন ঠেৰাজে বুলি কয় সেইটোৱে হৈছে তেখেতৰ নাচিব নাজানে চোতালটোৱে বেয়া এনেকৈ হ'লে কেনেকৈ হ'ব তেওঁ কৈছে ইউ পি পেলৰ মানে প্ৰমোদ বৰা ডাঙৰীয়াৰ লগত একেলগে তেখেতে জইন হৈছিলে তেখেতে এনেকৈ কৰিছে তেনেকৈ কৰিছে আৰু এইফালে তেখেতে কৈছে মই ক্লেইম কৰিব নোৱাৰোঁ যদি লিগেলি তেখেতে এইবিলাক কাম কৰিব পাৰিছে ক্লেইম কৰিব পাৰিব লাগিছিল লাষ্টত তেখেতে কৈছে মই ক্লেইম কৰিব নোৱাৰোঁ ইমান ডুপ্লিকেটটো হ'ব নালাগে কামাল আজাদ ডাঙৰীয়া আপুনি অন্তৰ্যামী হ'ল নেকি আপুনি এম ফিল কৰা মানে ভৱিষ্যত জানা হ'ল নেকি আপুনি ভগৱান নে আল্লাহ নে যীশু আমি বুজি পোৱা নাই কোনোবা ইলেকশ্যন খেলিলে 10,000 ভোট পাব 1.5 লাখ ভোট পাব আপুনি কেনেকৈ ক'ব পাৰে না আপুনি ইভিএম মেচিনটো কিবা খাপলা কৰিছে নেকি মইতো ক'ব বিচাৰিম প্ৰশাসন লাইনক তেখেতসকলে ইয়াৰ ওপৰত অলপ ইনকোৱাৰী কৰিব লাগে তেওঁ ডাইৰেক্ট যে কথাবিলাক কৈছে যে আমুকে মানে ইলেকশ্যন খেলিলে 10,000 ভোট পাব এলায়েন্স খেলিলে 1.5 লাখ মানে ভোট পাব এইটোতো আচৰিত ধৰণৰ কথা তাৰমানে ক'ৰবাত নহয় ক'ৰবাত কিবা চলাইছে নেকি সন্দেহ হৈছে আমাৰ তেখেতৰ ওপৰত আৰু তেখেতে কৈছে যি গছ ৰূপায়ণৰ কথা তেখেতে তাৰমানে চব মানে আমাৰ যিবিলাক অফিচাৰসকল আছে চাইণ্টিষ্টসকল আছে তেওঁলোকৰ ওপৰত গৈ পেলাই মানে কথা কৈছে আৰু তেখেতৰ যদি ইমান সৎ সাহস আছে আমাৰ অসমৰ ডাইনামিক চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত কথা পাতক তেখেতে অনুৰোধ কৰিব পাৰে তেখেতক তেওঁ লেটাৰ লিখিব পাৰে আজিকালি মানে ছ'চিয়েল ছাইটৰ যুগ ডিজিটেল যুগ তেখেতে মেছেজ এটা লিখিব পাৰে আমিতো গম পাওঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যথেষ্ট মানুহখিনিক ৰেছপঞ্চ দিয়ে তেখেতে এটা মেছেজ দিব পাৰিলে হয় আৰু এইটো প্ৰগ্ৰামটো আগৰ পৰাই জানে যে তাতে ভৈৰৱকুণ্ডত মানে গছপুলি ৰূপায়ণ কৰিব গৈ আছে গতিকে তেওঁ ফেচবুকত দিফালে যিটো কণ্ট্ৰভাৰ্চিটো মানে আনিব চেষ্টা কৰি আছে সমাজত মানুহখিনিক যেনেকৈ মিছলিড কৰিব বিচাৰিছে এইটো দুৰ্ভাগ্যজনক আমাৰ সমাজত কি হৈছে দুদিনমান মানুহে যেতিয়া মিডিয়াত ওলাই ফেলে কথা কয় সেইবিলাক মানুহকে আমি হিৰো সজাই লওঁ এইটোৱে আমাৰ ভুল আমি ব্যক্তিগতভাৱে বহুতো দেখিছোঁ সমাজত এনেকৈ মানুহ মিডিয়াৰ কিছুমান মানুহ ওলায় আজি আপোনালোকে চাব পৃথিৱী দেৱ মেচ নাৰায়ণ তেখেতৰ সমাজত কি অৱদান আছে কেতিয়াবা কয় লৈ তেওঁ মধ্যস্থকাৰী সিদিনাখন যিজন NDP-ৰ প্ৰাক্তন জেনেৰেল ছেক্ৰেটাৰী তেখেতে ক'লে যে তেওঁ মধ্যস্থতাকাৰী মানে নহৈছিল বা তেখেতে সেই সময়ত সেইটো ইনিচিয়েটিভ লোৱা নাছিল গতিকে আমাৰ ক'বলগীয়া কি আছে গতিকে যেনেধৰণে তেওঁলোকে দম্ভালি মাৰি ফালে মানে কথাবিলাক কৈ থাকে মই ৰাইজক অনুৰোধ কৰিছোঁ এইবিলাক মানুহৰ পৰা অকণমান দূৰত্ব বজাই ৰখাটো ভাল যেনেধৰণে ক'ভিডৰ সময়ত আমি মাস্ক পিন্ধি ফালে অলপ নিজকে ছেভ কৰিছিলোঁ সমাজে এইবিলাক মানে ভাইৰাছৰ পৰা অকণমান দূৰত থকাটো ভাল তেওঁলোকে মিডিয়াত ভাল ভাল কথা ক'ব ৰাতিত গৈ ফেলে ক'ৰবাত মেনেজ হ'ব চেষ্টা কৰে এইবিলাক মানুহ নিজকে যেতিয়া মানে হিৰো সজাব ভাল পায় সমাজৰ কেতিয়াবা দুখৰ কাৰণে তেওঁলোকে ওলাইছেনে কাৰোবাৰ বেমাৰ হৈছে কাৰোবাৰ মানে এডমিশ্যনৰ অসুবিধা হৈছে কাৰোবাৰ বোলে কিবা ক'ৰবাত এক্সিডেণ্ট হৈছে এটলিষ্ট সেই সময়ত তেওঁলোকে কিন্তু কোনোদিনা নোলায় এই পৃথিৱীৰ ৰাজৰ কথাটো মানে ক'ব ইচ্ছা নাছিলে কেতিয়াবা ছোৱালীৰ লগত ভাইৰেল হোৱা ফটো ওলায় ছ'চিয়েল মিডিয়াত আপোনালোকে এভেইলেবল দেখিব কেতিয়াবা মানে একদম আচৰিত ঘটনা এইজন মানুহ ধুমকেতুৰ দৰে ওলায় তাৰমানে ইলেকশ্যন যেতিয়া আহিব তেতিয়া পৃথিৱীৰ ৰাজক দেখিব বাকী সময়ত সমাজত কি হৈছে হোৱা নাই কোনো লিংলাং নাই তাৰমানে এটা সময়ত আজিৰ হাগ্ৰামা মহিলাৰে প্ৰাক্তন
বিটিসির চিফ তেখেতে সেইজন মানুষ তার মানে প্রজেক্ট করেছে, রাজনীতি স্বার্থ প্রজেক্ট করেছে খুব সম্ভব। আজি কিন্তু মাজত সেই তেখেতে পৃথিবীর আছে, ইউপি বিলত সোমালে, সোমার পিছত হাগ্রামা মহিলার মানে সুর্ধার সমালোচনা করেছে, তার মানে সেই সময় কিবা একটা পয়া নাছিল নাকি, ইলেকশনের কাকত বেপার করে নাকি রাইজক লয় ফালে, হাগ্রামা লগত কিবা একটা পালে ভাল, প্রমোদ বড় ডাঙরিয়ার লগত কিবা একটা পালে ভাল, এই তো নচলিব নয় সমাজত। সমাজক বিভ্রান্তি সৃষ্টি বারে বারে করব কেউ চেষ্টা করে, যদি সচাকে শিক্ষিত মানুষ হয় এইবিল কাম করব কারণে অল্প নিজকে এবার নিজের বিবেকক সুদিছো ভাল। পৃথিবী রাজে কইছে ক্লাস সিক্সর মানে বন্দুক চলাইছে, আচরিত কথা। এইবিলাকও কিন্তু ইনকোয়ারি হব লাগে। সৈনিক স্কুলত যদি এনেকে সরু সরু মানুষ বন্দুক শিকায় তো আমার ইয়াত মানে বহুত কিবা কিবি আমি কব না যাও, কিন্তু সমাজের কারণে এইবিল কি প্রভাব পড়ব এটা সময় আমি এইবিল বস্তু চাব লাগিব। আজি তারিখের অনলি ইমেজ তো ফেসবুক বা হোয়াটসঅ্যাপ বা সোশ্যাল মিডিয়াত বা স্যাটেলাইট মিডিয়াত এইখিনিতে যে আছে, যেটা মিডিয়াবিলাক অল্প কভারেজটা কম করব, রাইজে অল্প গুরুত্বটা কম দিব, এইবিল মানুষ কোনো ভিত্তি নাপায়, একো ভিত্তি নাই তারমানে। এইবিল মানুষ ভরি তলত মাটি নোহা মানুষ, এতিয়া ইলেকশন আহিছে তো সদায় কামাল আজাদর নিচিনা মানুষ, সদায় পৃথিবী রাজর দরে মানুষ আপনাদের দেখি থাকিব। অকমান আগত কি জানবা আর টি এ মারি লৈছে, এতিয়া কারবা কারবা ব্ল্যাকমেল করব আরম্ভ হয়েছে এটার সময়। মই অনুরোধ করব বিচারিম নতুন প্রজন্মে আপনার বহুত আশা করে, কামাল আজাদ ডাঙরিয়া আপনার এতিয়াও সময় আছে, আপনি নতুন প্রজন্মক মিসলিড করব নালাগে। আপনি নাম নোলাকে কারবা কারবা সমালোচনা করে থাকা যেটা স্বভাব চরিত্র এইটো আপনি এড়িব লাগে। আর আপনার ইগোর প্রবলেমটা আমি সেই সময়তে জানিছিল, যেটা আপনি সংবাদ সম্পাদকের যেটা ডিগ্রেড হয়েছিল সেই দিনেরপ্রায় যে আপনি অকনমান বিষটো মানে মূরত সুমাই লৈছিলে আর গাখির খাই এদিন যে খুচুরা একটা টার্গেট করেছিল আমি সেইদিনাই গম পাইছিল। আপনি কৈছে ইউপি বিলক মই এনেকে এনেকে দিছো, আপনার মনে নাই নাকি ডাঙরিয়া কালাইগাঁও সমষ্টির যে এসেম্বলি ইলেকশনের আপনার নিচিনা ডেকালরক ইউপি পিলে প্রার্থী দিছিলে আপনি পাহরিয়ে গল, ত্যাগ করা কর্মী থাকার পিছতো আপনার নিচিনা এজন ব্যক্তিক যে ইউপি পিলে ক্যান্ডিডেটার দিছে এসেম্বলিত, এইটো সাধারণ কথা তো নয়। আপনি কলে হব নাকি আপনার একো দিয়া নাই বলে ফেলে, কামাল আজাদ ডাঙরিয়া আপনার স্টেটাস আমি কব না যাও, কেতিয়াবা আপনি আম আদমি পার্টির সৌ সিদিনে সুমাই আহিছে, কেতিয়াবা আপনি কংগ্রেসত সুমাই আহিছে, আপনার সিটিটা আপনি ঠিক করে লোক, আপনার স্ট্যান্ডটা ক্লিয়ার হকসুন, আপনি বিপিএফ করে না কি বিজেপি করে না ইউপিপিএল করে আপনি স্ট্যান্ডটা ক্লিয়ার করে লোক, ইয়ার পিছত সমাজক নেতৃত্ব দিবর কারণে আপনি ওলাব। আমি অনুরোধ করব বিচারছো মরমর দাদা, তখেতর মূর কথা হয়ে থাকে, মানে যোগালে তখেত কইসো, মানে আপনার যে প্রেস মিট এইটো মই চাইছো, আর ব্যক্তিগতভাবে আপনার যে কথাবার্তা মোর মিল নাই, আইডিওলজিক্যালি আপনি যেটা আর যুক্তিসঙ্গতভাবে কথাবিল কলে মোর ভাল লগা নাই। আপনার এইখানে কথা কব বলে মই আশা করা নাছিল, আপনার বহুতে ভাবিছিল ইউথর ভাল লিডার, আপনি সমাজক ভালদরে নেতৃত্ব দিব, এই লাস্টর গিয়ে ফেলে আপনি ইমোশনাল ব্ল্যাকমেল করে যে বেলেগ পার্টি জাপ মারা এটা টার্গেট করব, এটা আমি কিন্তু ভাবা নাছিল। আর এনেকে কিছু দালাল টাইপর মানুষখিন আমি চিনি পাব লাগিব। মই কামাল আজাদও কোয়া নাই তখেক দালাল বলে ফেলে, কিছু মানুষ আছে তেনে ধরনের, এই যে মানে ফেস অফ জেন্টেলম্যান যে বলে কয় না হয়, ভদ্রলোকর যে মুখা পিন্ধে নয়, এইবিল মানুষ অকনমান নোটিস করব লাগে। আর এই ভাইরাসবিলাকর মই আগতে কিছু অকনমান দূরত্ব বজায় রাখব লাগে, মই বেশি কথা কব বিচার নাই। আপনাদের চাব আপনি সিদিনাখন কি করেছে, আপনার ইনিশিয়েটিভ কি, আপনি ইউপি বিলর একটা সময়ত সম্পাদক আসলে সেক্রেটারি, ইয়ার পিছনে আপনি ডিগ্রেড কেনকে হল, তার মানে আপনি করবার নহে করবার ভুল করে আহি আছে। আর আপনি একটা বাহানা বিচারি আছিল যে ইউপি পিলর মই কেনকে ফালরি কাটি ফেলে অলপ মানে স্কোপটা করবার লব পারিম, আপনার ডিজাইন তো জানো, আপনাদের যে ডিজাইন বনায় আছে যে গ্রুপ বনায় আছে গোটেইখিনি লিস্টও আমি চাইছো, কোন কোন ধরনের কি কি মানুষ আছে, কর কর মানুষ আছে, আর আপনাদের কি রাজনীতি করব গে আছে আমি একবারে জ্ঞাত, রাইজেও বুঝি পাইছে। আপনার যেটা মানে কামাল আজাদ ডাঙরি আপনার যেটা চেহারা মরমলগা চেহারা, অল্প দাড়িটা কাটার কারণে আরও মানে কোমল লাগিছে এই তো কব লাগিব, এই চেহারার পিছফালে যে এটা মানে সাংঘাতিক ধরনের শৈতান এটা সুমাই আছে আমি ভবা নাছিল। আর কোনো মানুষ নিজকে সার্টিফিকেট দি নফরে, কোনোবা যদি আজি তারিখত পিএইচডি করা মানুষ তো বারে বারে কব লাগে নাকি, এজন পড়া মানুষ এজন ডিগ্রিধারী মানুষ যি মানুষ কোয়ালিটি এডুকেশন পাইছে, যি মানুষ মূল্যবোধ রাজনীতি বুঝি পায়,
সেই মানুহ কেতিয়াও কয় ননে যে মই এনেকৈ ডিগ্ৰীধাৰী মই এনেকৈ পাৰ্চেণ্ট পাইছোঁ মই পাঁচ বছৰ কাম কৰিছোঁ গোটেইখিনি মই যি মানুহ ময়ৰ লগত ষ্টাৰ্ট হয় কিন্তু এই মানুহ সমাজৰ কাৰণে বহুত ক্ষতিকাৰক হয় আমি শব্দটো বহুত কমকৈ তেওঁ ইউজ কৰিছে এটা পাৰ্টিটো মই লগত নচলে না আৰু তেখেতে কৈছে যে ইউ পি পিলৰ এজন কেণ্ডিডেটে মানে ডেৰ লাখতকৈ বা দহ হাজাৰতকৈ বেছি ভোট নাপায় শংকিত নহয় শংকিত নহয় প্ৰেছ মিট ইয়াৰ কাৰণে দিলোঁ তেখেতকতো মই দাবী ধমকি দিয়া নাই মই তেখেতক ডাইৰেক্ট দাবী ধমকি দেখি কৈছোঁ নেকি তেখেতক আঙুলি দেখুৱাই ফালে এইটো কথা কোৱা নাই তেখেতক মই অনুৰোধ কৰিছোঁ দাদা হিচাপে মোৰ লগত তেখেতে ভাল তেখেতৰ ঘৰত মই গৈছোঁ তেখেতৰ মাৰ লগত খুব ভাল তেখেতে এটা কথাটো ক'ব লাগিব মনত পৰিছে তেখেতৰ দেউতাক খুব মানে ভাল আইডিয়লজি থকা মানুহ তেখেতক মই সদায় শ্ৰদ্ধা কৰোঁ তেখেতৰ লগত কথা পতা সৌভাগ্য হৈছে কিন্তু মোৰ দুখটো এইটোৱে যে কামাল আজাদ ডাঙৰীয়াই দেউতাকৰ যিটো ভাল এটা ভাবমূৰ্তি আছিলে সমাজে এইটো ধৰি ৰাখিব পাৰিব নে নাই এইটো মোৰ সন্দেহ হৈছে আৰু কামাল আজাদ ডাঙৰীয়াৰ কথাটো মই আগতে ক'লোঁ পাৰ্টিৰ অহাটো যোৱাটো চলিব হাজাৰ লাখ মানে কৰ্মকৰ্তা থকা পাৰ্টিৰ কোনোবা এজন গ'লে কিবা এটা হ'ব তেখেতে নিজে কৈছে যোৱাকালি কামাল আজাদ অহাৰ পিছত কিবা এটা পাৰ্টিৰ ক্ষতি হ'ব এইটো মই বিশ্বাস নকৰোঁ তেখেতে নিজে কৈছে এইটো মই আৰু ক'ব লগা বুলি ভবা নাই এতিয়া প্ৰেছ মিটটো এইটোৰ কাৰণে দিছোঁ ডাঙৰীয়া যে ৰাইজক যাতে আমাৰ মানুহখিনিক স্পেচিয়েলি নতুন প্ৰজন্মক যাতে এইবিলাকৰ নিচিনা মানুহে মিছলিড কৰিব নোৱাৰে এইটোৰ কাৰণে প্ৰেছ মিটটো দিছোঁ যাতে কিছুমান দালাল টাইপৰ মানুহ মই কামাল আজাদ ডাঙৰীয়াই কোৱা নাই কিছুমান দালাল টাইপৰ মানুহবিলাকে যাতে ইলেকশ্যনৰ সময়ত দাম দৰ কৰি ফেলে জাতি মাটি ফেটি বিক্ৰী কৰিব নোৱাৰে ইয়াৰ কাৰণে সজাগ কৰিবৰ কাৰণে প্ৰেছ মিটটো দিছোঁ এইটোৱে আমাৰ পাৰ্টিটো যে সম্পূৰ্ণৰূপে ডেম'ক্ৰেটিক পদ্ধতিৰে চলে এইটোৱে প্ৰমাণ হৈছে এতিয়া সংবিধানে আমাক সেইটো অধিকাৰটো দিছে আৰ্টিকল 19 চাব আপোনালোকে ফ্ৰীডম অফ স্পীচৰ কথা কৈছে তাৰমানে কথা কোৱাৰ আমাৰ স্বাধীনতা অধিকাৰ আছে আৰু কথাটো আমি ক'বই লাগিব মানুহক আমি কথা ক'ব লাগিব এটা সময়ত যেনেকুৱা চৈছিল মানে BTC-ত মই আজি ক'ব বিচাৰিছোঁ BTC-ত মানে খুব দূৰৰ কথা নহয় বা এটা চাৰিআলি মঙলদৈ মানুহে আহিব ভয় কৰিছিল তাৰমানে কিবা এটা কথা ক'লে কাৰোবাক দাবী ধমকি দিয়ে আছে কিন্তু আজি তাৰিখত যে মই কথা ক'ব পাৰিছোঁ আপোনালোকৰ লগত লগ কৰিব পাৰিছোঁ এইটো বৰ ডাঙৰ কথা নহয় জানো তাৰমানে আমাৰ ইয়াতে সম্পূৰ্ণৰূপে ডেম'ক্ৰেটিক ছিষ্টেম গণতন্ত্ৰ ছিষ্টেমটো ফ'ল' হৈছে যিটো ডিক্টেটৰশ্বিপ হাগৰাবা মহিলাৰ সময়ত হোৱা নাছিল এতিয়া সেইটো হৈছে এইটো সমাজৰ কাৰণে এটা ভাল লক্ষণ আপুনি আৰু মই যে কথা ক'ব পাৰিছোঁ তাৰমানে আমাৰ টলাৰেট বা টলাৰেঞ্চ ছিষ্টেমটো বাঢ়িছে আমি এইজনে সেইজনক মানে ধৈৰ্য সহকাৰে ল'ব পাৰিছোঁ সেইটো কথা ৰাজনীতিৰ প্ৰচেছটো মোতকৈ কি জানিব আপোনালোকে ভালদৰে জানিব আপোনালোকে অভিজ্ঞ সাংবাদিক তেতিয়াও মই ক'ব বিচাৰিছোঁ যে ৰাজনীতিত উলহ সোমোৱা হৈ থাকে এইটো হাজাৰ লাখ মানুহৰ পাৰ্টি কোনোবা আহিব কোনোবা যাব এইটো ইউ পি পি এলৰ বুলি নহয় এইটো BJP-তো থাকিব কংগ্ৰেছতো থাকিব BPF-তো থাকিব আপোনালোকে ইউ পি পি এলত চালে নহ'ব আপোনালোকে BPF-তো চাওক মানে BPF-ৰ বাগা বাগা নেতাবিলাক প্ৰবীণ বড়ো তেখেতে আছুৰ মানে প্ৰাক্তন সভাপতি আছিলে তেখেতে BPF-ক মানে লাট মাৰি গুচি আহিছে ইয়াৰ মিনিংটো এইটো নহয় যে মানে BPF সেই সময়ত চুৰমাৰ হৈ গৈছে অহা যোৱা এইটো চলি থাকিব ৰাজনীতিত কিন্তু এটা কথা আপুনি যিটো মানে কৈছে আপোনালোকে চাব এটা কথা কিছুমান মানুহ আছে তাৰমানে নিজৰ যেতিয়া স্বাৰ্থ সিদ্ধি নহয় এইবিলাক মানুহ তাৰমানে লাষ্টিং নহয় তেওঁলোকে ৰাইজৰ কথাটো ক'ব ওপৰত কিন্তু নিজৰ পকেটটো যেতিয়া গৰম নহয় তেতিয়াহ'লে তেওঁলোকে ইলেকশ্যনৰ সময়ত তাৰমানে পাৰ্টিটো চেঞ্জ কৰি ফেলে আৰু বেলেগত অলপ মোটা অংকৰ কিবা এটা পাওঁ নেকি এনেকৈ স্কোপ হাণ্টাৰ কিছুমান মানুহ থাকে কি জানিবা আপুনি যিটো মানুহৰ নাম ল'ব বিচাৰিছে এই লিষ্টত 1 নম্বৰত তেখেতে পৰিব নেকি মোৰ ধাৰণাটো এনেকুৱা হয় প্ৰমোদ বৰুৱাই আপুনি চাব এটা সমাজত আমি এটা বন্ধনত থাকোঁ যেতিয়া সমাজখনৰ বিপৰীতে কোনোবা এণ্টি ছ'চিয়েল কাম কৰে অসামাজিক কাম কৰে সেইবিলাক মানুহ আমি কেতিয়াবা বয়কট কৰিব লগা হয় সামাজিকভাৱে অকণমান তেখেতক আমি দূৰত্ব মানে বজাই ৰাখিবলগীয়া হয় যি মানুহ পাৰ্টি থাকে বোলে কোনো ডিচিপ্লিনৰ কথা নাজানে কামাল আজাদ ডাঙৰীয়া তেখেতেও কৈছে কনষ্টিটিউশ্যন বনাইছে কনষ্টিটিউশ্যন বনোৱা মানুহ এইটোও নাজানে যে পাৰ্টিৰ মজিয়াত যে এবাৰ কিবা এটা কথা আলোচনা কৰিব লাগে সেইটোৰ পিছতহে তেওঁ ছ'চিয়েল মিডিয়াত লিখে ক'ৰবাত মানে লম্ফ জম্ফ কৰে সেইটো কৰিব পাৰে কিন্তু একেবাৰে কথা নাপাতাকে ছ'চিয়েল মিডিয়াত একেবাৰে দিব এইটোতো তেখেতে কিমানখিনি সংবিধান জানে ডিচিপ্লিন জানে এইটো অলপ সন্দেহৰ আৱৰ্তত আহে আপুনি চাব এইটো কথাই ক'লোঁ এখন স্কুল এখন ইউনিভাৰ্চিটিত যিজন ছাত্ৰই এই ডিচিপ্লিন বা ৰুল ৰেগুলেশ্যন থাকিব নোৱাৰে তেখেতক মানে কেতিয়াবা বয়কট কৰিবলগীয়া হয় তাৰমানে তেওঁলোকে এণ্টি কনষ্টিটিউশ্যনেল কাম কৰিছে পাৰ্টিৰ এইকাৰণে তেওঁলোকক বয়কট কৰা হৈছে এইটো চিধা কথা সামাজিক ভেটিটো বা ক'ত তেওঁ যে সমাজক নেতৃত্ব দিব ওলাইছে বেলেগক আঙুলি টোৱালে যে নিজৰ ফালে আঙুলি কেইটামান আহে সেইটো কথাটো তেওঁ জানিব লাগিব আৰু তেখেতে বহুত ভাল মানুহ এটা এক্সাম্পল দিয়াহেন পাইছে নেকি মই নাজানো ইণ্ডাইৰেক্টলি পৃথিৱীৰাজৰ কথাই কৈছে নেকি গতিকে কথাবিলাক মিল লাগিছে
আৰু এনেকৈ মানুহবিলাক তাৰমানে কি বুলি ক'ম আৰু এটা পচা জাগাত মানে এটা বস্তাত পচা আলু থাকিলে সব পুচি যায় বুলি কোৱাৰ নিচিনা এই পৃথিৱীৰ ৰাজৰ লগত তাৰমানে সেইটো বস্তাত কিজানবা তেখেতে আছিল লাহে লাহে পুচি গৈছে মই দুখিত ময়ো যুৱ হিচাপত মই বহুতখিনি এক্সপেক্টেশ্যন আছিল তেখেতৰ ওপৰত হাই এটা এক্সপেক্টেশ্যন আছিলে সমাজৰ হকে কাম কৰিব বুলি পেলাই কিন্তু তেওঁলোকে ইলেকশ্যন আহিল যে লম্ফ জম্ফ কৰি থাকে এনেকৈ আশা কৰা নাছিলোঁ তো যিয়ে নহওক কামাল আজাদ ডাঙৰীয়া আপুনি যেনেকৈ ইউ পি পি এলৰ ভৱিষ্যত কামনা কৰিছে ভাল কামনা কৰিছে আমিও আপোনাৰ ভৱিষ্যত ভাল কামনা কৰিছোঁ আৰু আপোনাৰ দৰে মানুহ এজন গুচি যাওঁত ইউ পি পি এলৰ চুলি এডালো নোম এডালো নলৰে সেইটো কথাই মই ক'লোঁ ধন্যবাদ জেচি কৰ্ণী বেছি ফণিজী বুলি কয় নহয় মানুহ যেনেকৈ কৰিব সেনেকৈ ফল পাব আপোনালোকে ভাল সাংবাদিকতা কৰি আছে সেইকাৰণে আপোনালোকে বঁটা পাইছে আৰু আপোনালোকে ভাল ইথিক্সত আছে সাংবাদিকৰ এইকাৰণে আপোনালোকে প্ৰেছ মিটটো ল'ব আহিছে মোক কথা কোৱা যিটো স্বাধীনতা এইটো দিছে কামাল আজাদ ডাঙৰীয়া কথা আপোনালোকে স্বাধীনতা দিছে নহ'লেতো আপোনালোকে আমি ৰুলিঙত আছোঁ হিচাপে মানে আমি ইউ পি পি এলটো কৰিম বাকীখিনি নকৰোঁ এনেকুৱাওতো থাকিব পাৰিলে হয় কিন্তু ইউ পি পি এল দলৰ বাদ দিও বাকীখিনি ৰাজনীতিক দলবিলাকো নিজৰ কথাবিলাক কৈ আছে ডেট মিনছ ডেমক্ৰেটিক চিষ্টেমটো প্ৰমোদ বৰডাঙৰীয়া অহাৰ পিছত চলি আছে আৰু আপোনালোকৰ কামটো ধুনীয়াকৈ চলি আছে ভাগ্ৰামা মহিলাৰ সময় কিন্তু এইটো হোৱা নাছিল এইখিনি কথা মই মনত পেলাই দিছোঁ কামাল আজাদৰ প্ৰেছ মিট